বঙাইগাঁওত বিধায়ক ফণীভূষণ চৌধুৰীৰ নাটক। জ্যেষ্ঠ অগপ নেতা ফণীভূষণ চৌধুৰীৰ নাম বৰপেটা লোকসভা সমষ্টিত দলৰ ফালৰ পৰা নিশ্চিত কৰাৰ পিছতেই আৰম্ভ হৈছে নতুন নাটক। বঙাইগাঁও বিধানসভা সমষ্টি এৰি বৰপেটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ অনিচ্ছুক ফণীভূষণ চৌধুৰীয়ে এইবাৰ নিজ দলৰ নেতাকৰ্মীক উলিয়াই দিলে প্ৰতিবাদৰ বাবে। আঞ্চলিক দলটোৰ নেতৃত্বক সৈমান কৰিব নোৱাৰি সমষ্টিটোৰ নেতাকৰ্মীসকলক ভাল হিচাপে ব্যৱহাৰ কৰি নেতাগৰাকীয়ে নিজ কৰ্মী সমৰ্থকক আগবঢ়াই দিলে। শনিবাৰে ফণীভূষণ চৌধুৰীৰ বঙাইগাঁওস্থিত বাসগৃহৰ সন্মুখত সহস্ৰাধিক কৰ্মী সমৰ্থকে সাব্যস্ত কৰিলে প্ৰতিবাদ। অগপ নেতাকৰ্মীসকলে ফণীভূষণ চৌধুৰী জিন্দাবাদ, বৰপেটাত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰক আদি শ্লোগানেৰে উত্তাল কৰি তুলিলে পৰিৱেশ। আমাৰ বিধায়কজনক আমি বিধায়ক হিচাপে পাব বিচাৰোঁ। যদি তেখেতক আমাৰ এম পি টিকট দিয়া হয়, আমি তাৰ প্ৰতিবাদত আজি ওলাই আহিছোঁ মহিলাসকলে, কাৰণ এম পি টিকট আমাক নালাগে। আমাৰ তেখেত হৈছে আমাৰ গাৰ্জেন, গোটেই বঙাইগাঁওবাসীৰ গাৰ্জেন, সকলোৱে বিচাৰিছে তেখেতে বঙাইগাঁৱত বিধায়ক হৈ থাকক, আমাক দিল্লীত যাব নালাগে। এই প্ৰতিবাদৰ সময়ছোৱাত ফণীভূষণ চৌধুৰী উপস্থিত আছিল নিজৰ বাসগৃহত। ইফালে অগপ সমৰ্থকসকলৰ দাবীৰ প্ৰতি সহমৰ্মিতা ব্যক্ত কৰিলে ফণীভূষণ চৌধুৰীৰ পত্নীয়ে। ইফালে ফণীভূষণ চৌধুৰীক লোকসভালৈ প্ৰেৰণ কৰি অগপৰ দখলত থকা বঙাইগাঁও দখল কৰাৰ বাবে মিত্ৰ দলে ষড়যন্ত্ৰ কৰা বুলিও প্ৰতিবাদকাৰীসকলে উজাৰিলে খুব। আমি নিবিচাৰোঁ, আমাৰ দলক যদি বৰপেটা সমষ্টিটো দিছে দিয়ক, অইন এজনক দিয়ক। আমি বঙাইগাঁৱে নিবিচাৰোঁ কেতিয়াও যে ফণীভূষণ চৌধুৰী এম পি হৈ ওলাই যাব। বঙাইগাঁৱৰ পদটো খালী হ'ব, অন্য আহি দখল কৰি আমাক দুৰ্ব্যৱহাৰ কৰিব, তচাৰ কৰিব, দুৰ্নীতি কৰিব, আমি নিবিচাৰোঁ। আমি এজন সৎনীতিৰ মানুহৰ লগত আছোঁ আৰু সদায় থাকিম। যিজন মানুহ বঙাইগাঁৱৰ ৰাইজে ভগৱান স্বৰূপে চায়, অভিভাৱক স্বৰূপে চায়, আমাক অন্য মানুহ নালাগে, আমাক ফণীভূষণ চৌধুৰী লাগে। ইফালে বৰপেটা অগপক এৰি দিয়াৰ লগে লগে বিজেপিৰ হৈ টিকট পাম বুলি আশা পালি আছিল বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা অশোক শৰ্মাই। কিন্তু অগপই টিকট পোৱাটো নিশ্চিত হোৱাৰ লগে লগে খুব উজাৰিছে অশোক শৰ্মাই। এটা ৰাজনৈতিক ষড়যন্ত্ৰ, ইয়াতকৈ বেছি কোৱাৰ মোৰ হাবিয়াস নাই। দলক আজি তাৰিখত কেইজনমান ব্যক্তিয়ে কাবু কৰি পেলাইছে আৰু তেনেকুৱা সেইকাৰণেহে এনেকুৱা হৈছে। ই মোক টিকটৰ পৰা আপুনি কোৱাৰ দৰে এবাৰ এবাৰকৈ দুবাৰ বঞ্চিত কৰিলে, ইয়াৰ অন্তৰালত যি ষড়যন্ত্ৰ আছে সেইটো নিশ্চিত। এয়াই ৰাজনীতি, কাৰোবাক টিকট নালাগে বাবে নাটক, কাৰোবাৰ টিকটৰ বাবে হামৰাও। সঁচাই ৰাজনীতি বৰ বিচিত্ৰ। কৈলাশ ডেকা আৰু উপানন্দ শৰ্মাৰ সহযোগত নিউজ ডেস্ক, নিউজ18 অসম নৰ্থ ইষ্ট।